নমস্কাৰ যদি তোমালোকে 2024 বৰ্ষত হাই ছেকেণ্ডেৰী পৰীক্ষা দিছিলা তেনেহ'লে এই ভিডিঅ'টো তোমালোকৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ হয় কাৰণ আজি আমি জানিম যে এই বৰ্ষত হাই ছেকেণ্ডেৰী দিয়া পৰীক্ষাৰ্থীসকলে কিমান নম্বৰ পালে এখনকৈ স্কুটি লাভ কৰিব পাৰিব নিশ্চয় তোমালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিবা কাৰণ ইয়াৰ জন্য তথ্যখিনি মন্ত্ৰী বিষয়াসকলে যিটো জনাইছে বা যিটো বৰ্তমান পৰ্যন্ত ওলাইছে তাক জনাম ঠিক আছে তেনেহ'লে আহা আৰু সময়নষ্ট নকৰি আজি আমাৰ ভিডিঅ'টি আৰম্ভ কৰোঁ পোনপ্ৰথমতে তোমালোকে জানি লোৱা যে যোৱা বৰ্ষত যি তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফল আছিলে তাৰ কাট অফ মাৰ্কছ আছিলে 60% ছোৱালীসকলৰ আৰু 75% আছিলে ল'ৰাসকলৰ যদি সেই ল'ৰাজন বা সেই ছোৱালীজনীয়ে যদি 60% প্লাছ বা 60% পাইছিলে তেতিয়াহে তেওঁ সেই স্কুটিখন লাভ কৰিছিলে বা আৰু যিসকল ছাত্ৰই 75% বা 75%ৰ ওপৰত পাইছিলে তেওঁলোকে স্কুটি লাভ কৰিছিলে অৰ্থাৎ ফাৰ্ষ্ট ডিভিজন পোৱা ছাত্ৰীসকলে স্কুটি লাভ কৰিছিলে আৰু ষ্টাৰ লাভ কৰা ছাত্ৰসকলে স্কুটি লাভ কৰিছিলে কিন্তু এই বৰ্ষত আচলতে ল'ৰা আৰু ছোৱালী দুয়ো উভয়কে যদি 75% পাইছে অৰ্থাৎ ষ্টাৰ মাৰ্ক যদি পাইছে তেতিয়াহে এখনকৈ স্কুটি প্ৰদান কৰিব আৰু এই তথ্য কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যেতিয়া যোৱা বৰ্ষৰ হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ্থীসকলৰ স্কুটিৰ বাবে কাট অফ মাৰ্কছ নিৰ্ধাৰিত কৰিছিলে আৰু স্কুটি কেতিয়াকৈ দিব যেতিয়া তেওঁ উল্লেখ কৰিছিলে তেতিয়াই এই কথা তেওঁ সংবাদ মাধ্যমৰ যোগেদি উল্লেখ কৰে গতিকেলৈ এই বৰ্ষত যিসকল ছাত্ৰ বা ছাত্ৰীয়ে 75% বা 75%কৈ অধিক নম্বৰে উত্তীৰ্ণ হ'ব তেওঁলোককহে এখনকৈ স্কুটি প্ৰদান কৰা হ'ব যদি শেহতীয়া কিবা নতুন তথ্য আহে প্ৰজ্ঞান ভাৰতী আঁচনিক লৈ তেনেহ'লে নিশ্চয় তোমালোকৰ আগত অৱগত কৰাম গতিকে যদি তোমালোকে তুৰি অসম জানা ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বা আজি আমাৰ শিক্ষা বিভাগৰ কেইবাটাও অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে তাৰ ভিতৰত আপোনালোকে জানে যে আমি প্ৰতি বছৰে হায়াৰ ছেকেণ্ডেৰীত উত্তীৰ্ণ কৃতিত্বৰে উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক আমি স্কুটি দি আহিছিলোঁ আৰু এইবেলিও তাৰ কাৰণে আজি আমাৰ এপ্ৰুভেল দিছে যে এইবেলিও আগৰবাৰৰ দৰে হায়াৰ ছেকেণ্ডেৰীত যিসকল ছোৱালীয়ে 60% এণ্ড এবভ পাব 60% বা তাতকৈ বেছি নম্বৰ পাব তেওঁলোকক স্কুটি দিয়াৰ আৰু ল'ৰাৰ ক্ষেত্ৰত যোনে 75% বা তাতকৈ ওপৰৰ মাৰ্কছ পাব তেওঁলোকক স্কুটি দিয়াৰ কাৰণে সিদ্ধান্ত লৈছে তাৰ লগে লগে অসম কেবিনেটে আৰু এটা সিদ্ধান্ত লৈছে অহা বছৰৰ পৰা যাতে ছাত্ৰ ছাত্ৰীৰ মানদণ্ড আৰু ভাল হয় আৰু তেওঁলোকে বেছি প্ৰতিযোগিতাত নামে সেইটো লক্ষ্য ৰাখি অহা বছৰৰ পৰা 75% এবভত ছাত্ৰই হওক বা ছাত্ৰীয়ে হওক ল'ৰাই হওক বা ছোৱালীয়ে হওক সকলোকে 75% এবভতে দিব এই বছৰ কিন্তু 60% গাৰ্লছ এণ্ড 70% বয়জৰ ক্ষেত্ৰত থাকিব কিন্তু অহা বছৰৰ পৰা এই ল'ৰা আৰু ছোৱালী সকলোৰে ক্ষেত্ৰতে 75% মানে ধৰা হ'ব যে 75% এণ্ড এবভকে দিয়া হ'ব